এতিয়া আমি যাম পথাৰ। পথাৰ গৈ আছো, মাজেদি পাৰ হৈ যাওঁ। এইটো মোৰ ফিচাৰী হয়, খুব মোৰ ঘৰ। এয়া হাল বাই আছে ট্ৰেক্টৰে আমাৰ দাদাই। ট্ৰেক্টৰটো ধান বাই হৈ গ'ল, হাল বাই। এয়া মাটি বোকা হৈছে, এয়া ভৰি অৱস্থা। হাল বাই আছে, আৰু কঠীয়া হৈ আছে। কঠীয়া হোৱাৰ পাছতে আমি ধান ৰুম, খালি ধান। এইবাৰ ট্ৰেক্টৰ লগাই দিছোঁ, গৰুৱে হাল বাবলৈ অসুবিধা, বানপানী আহিবলৈ হৈছে আৰু বানপানীৰ সময় হৈছে। সেইকাৰণে আমি এতিয়া সোনকালে ধানটো ৰুই দিম আৰু এইবাৰ খালি ধান। এয়া চাওক মইনা চৰাইবোৰে কেনেকৈ পোক খাইছে, এয়া চাওক।